নমস্কার, আমি বিজয় পানিকা। আরো আপনার হবে চাইছে ইউটিউব চ্যানেল বিজয় পানিকা ব্লগ। মই গৈ আছো ধলা শদিয়া দলঙলৈ আৰু 38 মিনিট ৰাষ্ট্ৰীয় ঘাইপথ বাংগাল কছাৰী স্বাস্থ্য ক্ষেত্ৰ পৰিষদৰ এটা তোৰণ আছে আৰু সেই তোৰণখনৰ দৃশ্য মই দেখাবলৈ চেষ্টা কৰিম। কিছু দেখিছোঁ দেখুৱাব। এই আপনালোকে দেখিব পাইছে তোৰণখন সুন্দৰ ভাৱে আছে আৰু ইয়াৰ সদৃশ্য মই দেখুৱাব চেষ্টা কৰি আছোঁ। আপোনালোকে দেখিব পাইছে প্ৰতিমূৰ্তিবিলাক ধুনীয়াকে নিৰ্মাণ হৈছে। ঢলা শদিয়া দলংখন গ'লে আপোনালোকে প্ৰথমে এই গেটখন চাব পাৰিব। 2018 চনৰ 14 অক্টোবৰ তাৰিখে এই তোৰণখন উদ্বোধন কৰা হ'ল। সুন্দৰ দৃশ্য আছে ইয়াত আৰু আপোনালোকে চাব পাইছে দৃশ্য।